সোনা আমি কি ৰেইন ফৰেষ্টত নামিছো এতিয়া ন ৱাও চোৱা আমি স্কাই ৰেলেৰে আহি প্ৰথম ষ্টেচনত নামিছো আৰু আমাৰ চাৰিওফালে ট্ৰপিকেল ৰেইন ফৰেষ্ট চোৱাচোন কেনেকুৱা সেউজীয়া তো পথ বনাই দিছে ন মানুহে খোজকাঢ়ি যাবৰ কাৰণে বৰ্ড ৱাক বুলি কোৱা হয় ক্লাইমেটটো কেনেকুৱা বস্তু না ক্লাইমেট বৰ ধুনীয়া আছে অকণমান হিউমিড হয় বাকী এনে ভেৰি প্লেজেণ্ট ৱাও তাকে মই পাবই লাগে কি সুন্দৰ কেনেকুৱা সুন্দৰ মানে কেনেকুৱা গ্ৰীণ হয় কেনেকুৱা গ্ৰীণ আৰু কেনেকুৱা হেল্ডি ferns চোৱা বিভিন্ন ধৰণৰ গছ the ferns was বিভিন্ন ধৰণৰ fern race for the sky yeah আৰু জুৰাছিক পাৰ্ক যেন লাগিছে ন হাই আমি জুৰাছিক পাৰ্কত গৈ থকা নিচিনা লাগিছে ইমান ঘন জংঘল একচুৱেলি আৰু বৰষুণ অলপ দি আছে ফগি ভাল লাগিছে চাৰিওফালে ৰেইন ফৰেষ্ট জপিয়াই পাৰ হৈ যাম নেকি ৱালি ৰোমেণ্টিক এনেকুৱা জেগাটো ৰোমেণ্টিক হ'মেই আৰু উপায় নাই নেচাৰেল এইটো ফাৰ্ন চোৱা